তোক মই বহুত বেছি ভাল পাইছিলোঁ। হয়তো মোতকৈ চাগে তোক ইমান কোনেও মৰম কৰা নাছিল। তোৰ ভাল বেয়া সকলো কথাতে মই আগভাগ লৈছিলোঁ। তই মোক এষাৰ বেয়াকৈ ক'লেও মই আকৌ তোক যত্ন লোৱাকৈ থকা নাছিলোঁ, কাৰণ মই তোৰ বাবে পাগল আছিলোঁ। তোৰ জীৱনলৈ যেতিয়া নতুন কোনোবা আহিল, তাৰ পাছত দিনক দিনে তই মোক পাত্তা নিদিয়া হলি আৰু মই অস্থিৰ হৈ পৰিলোঁ। তই কেৱল মোৰ হোৱাটো বিচাৰ। তোৰ আচৰণবোৰ দেখি মই নিশা নিশা উজাগৰে চকুলো টুকি কটাইছিলোঁ। লাহে লাহে মই তোৰ মনৰ পৰা আঁতৰিব খুজিছিলোঁ। যদি কষ্ট হৈছিল, এটা কথাই ভাবিছিলোঁ, মোৰ ভালপোৱাখিনি যদি সঁচা হয়, তই এদিন মোক মনত পেলাবি। দিনবোৰ লাহে লাহে গৈ আছে, শেষত মোৰ কথাটোৱেই হ'ল তোৰ মোলৈ মনত পৰিল। চাগে মোৰ মৰমখিনি বুজি পাইছিলি। তথাপি তোৰ কাষলৈ মই আৰু উভতি নাযাওঁ। তই মুঠতে ভালে থাক, কাৰণ এতিয়া মোৰ জীৱনত নতুন মানুহ আহিল।